Eri, eh oke, eh kil malu. Good morning from Gopur. Aro khoda ni sena ke soika to mor loga thake ye. Rider da hile. Bhi hone tumar blog ata dua. Wah, ki dialog ki. Aro ifa lo amar room. Eta sob ready hoye ase. Jo kale khomote kenu ko asil aro etia kenu ko asok obostha. Mera kore sar. Ki kobi ye? Ur bahut dur. Enai ni ki? Emi ni. Ha. To এতিয়া আমাৰ দিনটো ষ্টার্ট হৈ আছে ইয়াৰ পৰা আজি সৰিমদা আমি আজি কলকে যাম আজি যাম পাছিঘাট টু গুড মৰ্নিং আৰু এফালে গোটেই বাইক ৰেডি হৈ গৈছে আৰু এতিয়া লাগেছো বান্ধা পুৰা ৰেডি হৈছে আৰু ইয়াতে ব্ৰেকফাষ্ট কৰিলো আৰু যোৱা কালি এখনতে আছিল মহামায়া হোটেল এখন আছে গোৱাপুৰৰ এটো বাস্তৱ বিষ্ট কাহতে একদম মানে ইয়াতে বেলেগ হোটেল তেনেকে দেখাই নাই তো আহি এখন পাইছো তো এখনতে থাকি দিলো আৰু আজি ভাবিছো আমি অৰুণাচল লৈকে যাও বঢ়িয়াকে এতিয়া ব্ৰেকফাষ্ট অলমোষ্ট ব্ৰেকফাষ্ট কৰা হৈ গ'ল আৰু একো টেনচন নাই ৰখিব চৰিব নালাগে এই হুডু ভিতৰ খোৱা হয় নাই নেকি এই হ'লনে নাই খোৱা তোৰ তই কি খাইছে জকৰা ভাত কি হয় তই হয় কি খাইছে বহুত দুখ হয় মই পৰ্দা আবাৰ টেঙা টেঙা পৰ্দা দিছি দাদাই টেঙা পৰ্দা দিলে নেকি দাদা কিবা টেঙা এইটো ফ্লেভাৰটো টেঙা কালি দাদা আমি খাই খাইছোঁ নিমখ কালি আমি ন কালি আমি নিমখ চাওমিন খাইছোঁ আজি টেঙা পৰঠা খালো নিমখ পৰঠা নিমখ চাওমিন টেঙা পৰঠা টাইম চাগে 11টা বাজিয়ে গ'ল আমাৰ ওলোৱাৰ কথা আছিল আজি ৰাতি কৈছিলোঁ আমি যে 7টাত ওলাম কাৰণ কালি 12:30ত ওলাইছোঁ তো এনেকৈ 7টা 8টা 9টা 10টা এনেকৈ থাকোঁতে ৰেডি হৈ গ'লোঁ একদম ওলাবৰ কাৰণে তো বিন্দাছ এটা কৈ থাকিলোঁ আৰু ৰাস্তাটো ইমান ঠিক নহয় সেইটো কাৰণে মানে মই ভাবিছোঁ কি অৱস্থা হ'ব আজিও কালি আমাৰ ছাৰে একদম গ্লাছ কিনিলে গ্লাভছে আমাৰ হাত বাচাব কি গ্লাভছক আমি বাচাই পেলাই টেংক বেগত সোমাই থ'ব লগা হৈছে তো এনেকৈ ষ্টাৰ্ট হৈ গ'ল আমাৰ আজিৰ দিনটোৰ ৰাইট তো আজিও আমি মেচুকা নাপাওঁ আমাৰ মেচুকা পাবলৈ আৰু একদিনমান লাগিব তো এতিয়া আৰু এনেকুৱা ৰাস্তা বেছি জোৰতো যাব নোৱাৰি বেছি লাহেও যাব নোৱাৰি লাহে গ'লে গাড়ী ফাঁচি যাব জোৰত গ'লেও গাড়ী ফাঁচি যাব যাই যাব এনেকৈ এতিয়া অঁ এতিয়া অলপ ভাল ৰাস্তা পোৱা যেন লাগিছে ইয়াৰ পৰা ইটানগৰ চাওক মাত্ৰ 30 কিলোমিটাৰ ইটানগৰ 30 কিলোমিটাৰ অল জিৰ' 157 কিলোমিটাৰ এই ইটো ৰাস্তাৰে ক'ত যায় এই শিৱাজাৰ যায় নেকি কিন্তু ৰাস্তাটো কিন্তু ধুনীয়া দেই এইখিনি পূৰা মজা ৰাস্তা আহি গ'ল কালিৰ পৰা এনেকুৱা ৰাস্তা আমি বিচাৰি আছিলোঁ কিন্তু এইফালে ৰাস্তা চাওক কি মজা পূৰা অসমত থকা যেন মোৰ লগাই নাই আমাৰ অসমত থকা যেন লগাই নাই ছাৰ ৰাস্তাটো ইমান ধুনীয়া লাগছে এ মেপ মেপ আমাক লৈ যায় এই কিবাকে হ'লে আমি তুই মাৰিব লাগিব ছাৰ আমি তুই মাৰিম সেইকাৰণে মই তাক ভাবিছিলোঁ মেপে সদায় আপিচলীয়া তাক চাকৰি দিয়ে এই মানুহটোক কেনেকৈ দিলে বাইদেউ বৰ গণ্ডগোল কৰে বাইদেউ গণ্ডগোল কৰি দিছে আমাক এতিয়া এটা ৰাস্তাটো ৰখছোঁ ভালো লাগছে এটা ফটো মাৰি দিওঁ দুকু ফাইনেলি আমি আহি আহি পালোঁ কি পালোঁ নাজানো ইয়াৰ পৰা লখিমপুৰ আছে আৰু 48 কিলোমিটাৰ তো চব দোকান চোকান বন্ধ দেখোঁ নেকি এইফালে আমাৰ ছাৰৰ বাইকখন বা কি হ'ল কিবা ৰেচাৰৰ প্ৰব্লেম হৈছে বোলে ঠিক কৰি লওক তো ইয়াতে মজাকৈ আমাৰ বাইকত পূৰা ৰেডি হৈ গ'ল কাৰণ আগত গৈ আৰু ভাল গেৰেজ চেৰেজ নাপাব পাৰোঁ সেইটো কাৰণে ইয়াতে পূৰা বাইক মজাকৈ টিপ টপ বনাই ল'লোঁ চেন লোপ ডান আৰু ৰেচাৰটো অলপ চিলা হৈ আছিলে যে টাইট কৰা হৈ গ'ল তো এতিয়া ওলাই দিলে হ'ল আমি খোজকাঢ়ি যাই থাকোঁ আহা এই ই ৰিক্সাত যাওঁ আহা এই ই ৰিক্সাতে যাওঁ আহা আমি দে তুমি কৰা অ' আমি যাওঁ দে শইকীয়াটোৰ গৰুটো হৰাইছি বোলে আমি ৰছী অলপ লৈ ল'লোঁ ক'ত হৰাইছি ইয়াতোৰ গৰুটো হৰাইছি অৰুণাচলত আমাৰ গৰুটোৰ কালাৰো সেউজীয়া তো এইফালে ইম্পৰ্টেণ্ট বস্তু হয় যেতিয়া বৰফত পিছলি থাকিব তেতিয়া চকাত বান্ধি ল'ম আৰু মজাকৈ গৈ থাকিব পাৰিম ফাইনেলি আমি আহি পাই গ'লোঁ নৰ্থ লখিমপুৰ আৰু ইয়াৰ পৰা আছে পাছিঘাট 200 কিলোমিটাৰ 200 তো আজি
কভার হয়ে যাব আর খুব বেশি 4-5 ঘন্টা লাগিব মজাকে এটা গয়েছো আর আর ইয়াতে এটা সাই ব্রেক লল মানে বহুত দূর আমি কিও মাতিছা তুমি মোক মোর বিছনা লাগে আর ওয়ান কে তো আমার টাকিয়া নতুন গ্যাস চ্যানেল রাখলছে তাক বলে ওয়ান কে হবা লাগে না লাগে নাকি স্যার এ রে এ রে এ কিল মারলু কিল মারলু হ্যাঁ তো কে তোইছে তো কি করো এর মজাকে চা পানি খাই লো এটা ফুল জোস আই গৈছে রাইডার আর এই ফালে আমি মজাকে গৈ আছো একা বেকা রাস্তা স্টার্ট হৈ গৈছে এটা হে মজা লাগিব মানে এই পাহাড় রাস্তা পাই গৈছো কি কৰি থাকাই হুদু তুই ফিউটো মস্ত লাগ রা ভাই বড় ভাল লাগছে মন তো বহুত খান্তি পাইছো কি মালে আত আমি বলা বেশি আগত গুছি গেল ভাই আমি গমেই না পাও কি মানু তো ইফালে আর অলপ দূর গলে আমি পাই যাম শিলা পথার আজি মানে বাইকখন চলোৱাৰ আছিল রেস্ট আছিল লাস্ট যাই চলাব লাগা হল মই ভাবছিল মজাকে এ স্যার বিয়া খানা খাই যাও নাকি আমি মানে ভাত খোৱা নাই এতিয়ালৈকে আমি খাব লাগিব ভাবিলো বিয়াখন দেখি খাই যাও নেকি এফালে আমাৰ সঞ্জীৱ দা আগৰ ফালে মেপ সঞ্জীৱ দা নামটো মই মেপ থৈছো মেপ মই ফালি মেই বাই বাই ঐ ঐ দাদা ঐ ৰবো এই খুটা অলপ দেখ এই খুটা অলপ দেখচোন খুটা চিলাই আছে চিলা এটা মাৰি দেখচোন পটককে মই কি মালে কেৰাই আহ দাদা ঐ চিলাই মাত দিব চিলাই মাত দিব তো এতিয়া আমি আছো বৰ্ডাৰ ৰোডছ মানে এইটো ডাইৰেক্ট অৰুণাচল এইফালে চাওক পাহাৰবিলাক দেখিব ষ্টাৰ্ট হৈ গৈছে আৰু এনেকুৱা টাইম এইখিনি টাইম বেষ্ট মোৰ চবতকৈ ধুনীয়া লাগে এইখিনি ঠাই এইফালে আমাৰ সঞ্জীৱ দাই ছিগনেল মাৰিছে মানে আমি হোটেল পাইছোঁ আৰু কিবা এটা খাব পাম বুলি ভাবিছোঁ মানে আমাৰ গোটেইকেইটা এনেকুৱা যে আজি গধূলিলৈকে গাড়ী চলাম হাঁ ৰাইড কৰিব লাগে খাব লাগিব আমি কিবা খাওয়া তো ফাইনালি আমি লাঞ্চ করা হয়ে গেল আর এফালে সব ইভিনিং কি ধুনিয়া একটা নাজারা হয়েছে তো এটা আরো 100 কিলোমিটার মান যাব আছে আমার পাসিঘাটলৈকে তো অলপ রখি দিও তারপর ধুনিয়াকে উলাই দিম আরো এটা আন্ধারও হয়ে গেল লাহে লাহে গিয়ে থাকবে লাগবে So finally we are in Arunachal Pradesh. So finally bahut dur ahar bisor aji pai golu Pasighat aro ahi hon hotel loi lolo tuni ase man tin jon thakbo pare aji duta room lobo loga ase aro mai phale phagorat nege pori ase to ete moja ke ami khana order disu yate ago 8 bajar bisor man dukan sukan sob bondho hoy jay আর শইকীয়া আমার আহিয়ে বাথরুম আছে ওরে আমি ডিনারটা করো আর ভিডিও এডিট করবো আছে ভিডিওটি এডিট করে শুই যাও আর কালে নতুন ভিডিও লাস্ট ভিডিও আপলোড হয়ে গেছে গিয়ে চেক করে লোক তো আকো লোক পাম নেক্সট ভিডিওত টিল দেন বাই বাই টাটা আর লাভ ইউ অল